মই বৰ্তমান উপস্থিত আছো শিবসাগৰ জেলাৰ নিতাইপুৰীৰ দৌৰচিগা গাঁৱত আৰু দৌৰচিগা গাঁৱৰ জীয়াৰী পঙ্খী সন্দিকৈ বাসগৃহত আছো। যোৱা তিনি মে'ত নামৰূপৰ থাৰ্মালৰ কোৱাৰ্টাৰত পঙ্খী সন্দিকৈৰ মৃতদেহ উদ্ধাৰ হৈছিলে আৰু পঙ্খী সন্দিকৈক আচলতে সেয়া স্বাভাৱিক মৃত্যু নাছিলে, তেওঁক হত্যা কৰা বুলি অভিযোগ উত্থাপন হৈ আহিছে আৰু এই সন্দৰ্ভত দল সংগঠনৰ প্ৰতিবাদ অব্যাহত আছে। আৰু দল সংগঠনৰ প্ৰতিবাদ অব্যাহত থকাৰ সময়তে আজি পঙ্খী সন্দিকৈ তেওঁৰ জন্মগৃহত আজি স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰা হৈছে। কাৰণ পঙ্খী সন্দিকৈ মৃত্যুৰ আজি 30 দিনত ধৰি দিছে আৰু তেওঁৰ বাসগৃহত শোকাকুল পৰিৱেশৰ মাজতে আজি ইয়াত স্মৃতিচাৰণ সভা অনুষ্ঠিত হৈছে। এতিয়া মই দেখুৱাইছোঁ, সকলোৱে আচলতে শোক প্ৰকাশ কৰিছে, শোকাকুল পৰিৱেশ। তাৰ মাজতে কিন্তু সমান্তৰালকৈ উচিত তদন্তৰ দাবী উত্থাপন হৈছে। মই ইয়াত দেখুৱাইছোঁ পৰিৱেশ, মই তেওঁলোকৰ যি ইয়াত স্থানীয় যিসকল ৰাইজ আছে সকলোৱে আচলতে এটাই দাবী উত্থাপন কৰিছে যাতে পঙ্খী সন্দিকৈ ন্যায় পায়, তেখেতৰ আত্মাই শান্তি লাভ কৰে আৰু দুখীয়া যাতে শাস্তি লাভ কৰে। কি ক'ব বিচাৰিছে? আচলতে আজি এটা খুব দুখৰ দিন। আজি আমি পঙ্খী সন্দিকৈ মৃত্যুৰ পাছত আজি আমি এখন স্মৃতিচাৰণ অনুষ্ঠান আমি সকলোৱে আয়োজন কৰিছোঁ আৰু আমি পঙ্খী সন্দিকৈ আমি এটা তেওঁৰ জীৱনৰ প্ৰতিভাবিলাকৰ বিষয়ে বিভিন্ন ধৰণৰ দিশবিলাকত তেওঁ কেনেকৈ আগবাঢ়ি গৈছিল, আমাৰ এই নিতাইপুখুৰী অঞ্চলটোক, ডিমৌ অঞ্চলটোক কেনেকৈ গৌৰৱ কৰিবলৈ শিকাইছিল, এই কথাবিলাক আমি পাতিছোঁ। তাৰ লগতে আমি এটা সংকল্প লৈছোঁ, কাৰণ এই গোটেই ঘটনাটো লগত জড়িত হৈ আছে যে এটা বৰ্তমান সময়ৰ নাৰীৰ বিৰুদ্ধে নাৰীসকলৰ মানে ন্যায়ৰ কথা ইয়াত জড়িত হৈ আছে। আৰু এই আমাৰ এটাই দাবী যে পঙ্খী যিহেতু বৰ্তমান সময়ত যদিও আত্মহত্যাৰ ৰূপ দিবলৈ বিচাৰিছিল, কাৰণ এতিয়া প্ৰাথমিক তদন্ততে প্ৰমাণ হৈছে যে এয়া এটা পৰিকল্পিত হত্যাকাণ্ড। এগৰাকী যুৱতীক আমাৰ সমাজৰ পৰা কাঢ়ি নিয়াৰ যি আমাৰ উচিত মানে ন্যায়, এই ন্যায়ৰ কাৰণে আমি যুঁজ দিম। আৰু বৰ্তমান সময়ত আমি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কেইবাজনো অধিবক্তাৰ লগত আমাৰ প্ৰাথমিক কথা বতৰাখিনি আমি শেষ কৰিছোঁ। আৰু এই যিজন নীতিকেশ দাসে এনেকুৱা এটা ঘটনা সংঘটিত কৰি আচলতে আমাৰ সমাজখনক কলুষিত কৰিছে, এই নীতিকেশ দাস আৰু নীতিকেশ দাসৰ লগত এই পৰিকল্পনাৰ লগত জড়িত হৈ থকা প্ৰতিগৰাকী ব্যক্তিয়ে যাতে উচিত শাস্তি পায়, দৃষ্টান্তমূলক শাস্তি পায়, তাৰে আজি আমি দাবী জনাইছোঁ। সকলোৱে এটাই দাবী। আৰু মই ইয়াত আইতাসকল আছে, তেওঁলোকৰ কন্যা আচলতে তেওঁলোকৰে কন্যা বুলি ক'ব লাগিব, আপোনালোকৰ সন্তান হেৰাই গ'ল, আমি আজিৰ লগত জ্বলি আছোঁ। আমাৰ নোৱাৰিছোঁ কেঁচাই ভগৱানে কি কয় সকলো শোকত ভাগি আছে। কি ক'ব আজি এই মুহূৰ্তত? কি ক'ম মই, ফাঁচি দিলে মই শান্তি পাম, তাক যদি ফাঁচি দিয়াব পাৰো বোপাহেন মই শান্তি পাম। মোৰ ল'ৰাজনী সিহঁতে পনমাকে ডাঙৰ কৰিছিলোঁ, নিদোং বুলি কৈছিলোঁ মই, সিহঁতি বুদ্ধি কৰি নিলে। এজনী থাকোঁতে এজনী আনিব লাগিছিলে, কেলে মোৰজনী নিলে। ই মোক কালি ফুল কৰিলে ছোৱালীজনী, তাক ফাঁচি তেনেকৈ দিয়া তহঁতি মই তেতিয়া শান্তি পাম। মই আচলতে সকলো শোকত নিয়মান হৈ আছে, কিন্তু তাৰ মাজতে সকলোৱে এটাই দাবী উত্থাপন কৰিছে, এই যি পঙ্খী সন্দিকৈৰ মৃত্যুৰ এটা উচিত তদন্ত হ'ব লাগে আৰু দুখীয়ে যাতে কঠোৰতকৈ কঠোৰ শাস্তি পায়, তাৰে সকলোৱে দাবী জনাইছে। মই পিতৃ আছে, মই পিতৃৰ ওচৰলৈ যাব বিচাৰিছোঁ। পিতৃৰ ভাষ্য ল'ম। আজি আদ্য শ্ৰাদ্ধ আৰু ৰাজহুৱাকৈ স্মৃতিচাৰণ সভা, এই মুহূৰ্তত কি ক'ব আপুনি? মই কিনো ক'ম, মোৰ ছোৱালীজনী অকালতে হেৰুৱাবলগীয়া হ'ল, হত্যাকাৰীয়ে হত্যাটো কৰিলেই। কিন্তু মই এটা আপোনালোকক অনুৰোধ জনাইছোঁ, বিশেষ আমি আইন আৰু আয়ো বিষয়াকো জনাইছোঁ যে তেওঁৰ লগত যিগৰাকীৰ লগত অবৈধ প্ৰেম আছিলে, নীলাম নিতা চেতিয়া গায়িকা, তেখেতকো আইনৰ আওতালৈ আনিবলৈ কাৰণে অনুৰোধ জনাইছোঁ আপোনালোকৰ যোগেদি। কিনো ক'ম, মই জীয়াই আছোঁ কিন্তু মই জীয়াই নাই, মোৰ চব যেন শেষ হৈ গৈছে। মোৰ আজি তেনেকুৱা লাগিছে। আমি অকণমান আগবাঢ়িছে বুলি ভাবিছোঁ, যদিও এতিয়া ফৰেঞ্চিকৰ যি ৰিপৰ্ট আহিব তাৰ ওপৰতে ভিত্তি কৰি বাকীখিনি আগবাঢ়িব বুলি কৈছে। এতিয়া বৰ্তমানলৈকে এনেই গাড়ীখন মোবাইলটো উদ্ধাৰ কৰা বুলি আমি জানিব পাৰিছোঁ। সিমানেই আগবঢ়া হৈছে, গাড়ীখন পোৱা নাই। আৰু এতিয়া আমি তাত গৈছিলোঁ, লাষ্ট মানে ফৰেঞ্চিকৰ ৰিপৰ্টৰ ওপৰতে নিৰ্ভৰ কৰি আছে। মোবাইলটো পাইছে, কিন্তু ভগা টুকুৰা বুলি কৈছে, যাৰ পৰা মানে একো উলিয়াব পৰা নাযাব। নীতিকেশৰ মোবাইলটো পাইছোঁ বুলি কৈছে। সি মোবাইলটো তেতিয়াহ'লে কিয় ভাঙিলে, সেইটোৱে প্ৰমাণ কৰে সি ছোৱালীজনীক যে মোৰ ছোৱালীজনীক হত্যা কৰিলে, সেইটোৱে সম্পূৰ্ণ প্ৰমাণ হয়। এয়া পিতৃৰ ভাষ্য। আমি পূৰ্বতেও জনাইছিলোঁ, পূৰ্বৰ এক প্ৰতিবেদনত উল্লেখ কৰিছিলোঁ যে পংখী সন্দিকৈৰ স্বামী নীতিকেশ দাসৰ মোবাইলটো আৰক্ষীয়ে কিয় জব্দ কৰা নাছিলে বা উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাছিলে বুলি আমি পূৰ্বতে কৈছিলোঁ পূৰ্বৰ প্ৰতিবেদনত। কিন্তু এতিয়া শেহতীয়াকৈ জানিব পৰা গৈছে, জনাইছে যে পংখী সন্দিকৈৰ স্বামী নীতিকেশ দাসৰ যিটো মোবাইল উদ্ধাৰ হোৱা নাছিলে, সেই মোবাইলটো বৰ্তমান আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে, কিন্তু ক্ষতবক্ষত অৱস্থাত। গতিকে এই ক্ষেত্ৰত তদন্ত আৰু কিমান দূৰ কি ধৰণে আগবাঢ়িব সেয়া এতিয়ালৈকে আচলতে নিশ্চিত কৰিব পৰা নাই। কিন্তু এই মুহূৰ্তত সকলোৱে আজি এই স্মৃতিচান সভাৰ পৰা ৰাজহুৱাভাৱে সকলোৱে এটাই দাবী উত্থাপন কৰিছে, এটা উচিত তদন্ত হওক আৰু দোষীয়ে কঠোৰতকৈ কঠোৰ শাস্তি লাভ কৰক।